হেল্ল' এভৰি ওৱান, এটি সুন্দৰ ভিডিঅ'লৈ পুনৰ উপস্থিত হৈছোঁ আপোনালোকৰ ওচৰত। আজি মই তেল নোহোৱাকৈ চিকেন বনাম, কিন্তু আগতেও চিকেন বনাইছোঁ, কিন্তু আজি চিকেনখিনি অকণমান সহজ, বিশেষ সহজ পদ্ধতিৰে বনাম। আপোনালোকে দেখা পাইছে ইয়াতে এমুৱেকুইন কুকাৰটো তুলি দিছোঁ, তাত তেল নোহোৱাকৈ মই পিঁয়াজখিনি ভাজি লৈছোঁ। এতিয়া মেৰিনেট কৰি থোৱা মাংসখিনি মই ইয়াতে দিম। ইয়াতে মেৰিনেট কৰি অলৰেডি থৈ দিছিলোঁ, আৰু ইয়াত আদা নহৰু পেষ্ট, জিৰা, ধনিয়াৰ গুড়ি, হালধি আৰু নিমখেৰে মই প্ৰায় আধা ঘণ্টামান মেৰিনেট কৰি থৈছোঁ, আৰু এতিয়া এইখিনি দি দিলোঁ। একেবাৰে সহজ পদ্ধতিৰ ফ্ৰেণ্ড, আৰু সময় কম লাগে, পানী কম লাগে, আৰু সবচে ডাঙৰ কথাটো হ'ল আমি তেল নিদিয়াকৈ বনাম এই মাংসখিনি। আচলতে বাহাদুৰিটো হৈছে বাচনটোৰ, আৰু এই বাচনটোৰ কাৰণে আমি ইয়াত মাংস বনালে অলপো তেল দিব নালাগে। অকল মাংস বুলিয়ে নহয়, আমি যিকোনো ডিছ ইয়াতে তেল নিদিয়াকৈ বা একেবাৰে লেছ অইলত বনাব পাৰোঁ, কাৰণ ইয়াতে ভিটালক টেকন'লজি আছে, যি টেকন'লজিটোৰ কাৰণে এইবিলাক সম্ভৱ হয়। ছ' মই অকণমান পানী দি ঢাকনিখন বন্ধ কৰি থৈছিলোঁ, এতিয়া ঢাকনিখন গুচাই দিলোঁ। খুব সুন্দৰভাৱে 30-35 মিনিট সময়ৰ ভিতৰত আমি লোকেল চিকেনখিনি বনাই ৰেডি কৰিলোঁ। আৰু ইয়াত এটা কথা খুব মন কৰিবলগীয়া, যে ইয়াত কিন্তু মই তেল দিয়া নাই, কিন্তু তেল দিয়াৰ নিচিনাকৈ সোৱাদ হয় আৰু দেখাত কিন্তু তেল দিয়া যেন নালাগে।